ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বাঢ়ি অহাৰ লগে লগে এতিয়া গৰাখহনীয়া আৰম্ভ হৈছে গহপুৰৰ দীপৰাত। ইতিমধ্যে শ শ বিঘা কৃষিভূমি জাগ হৈছে নদীৰ বুকুত। শংকিত হৈছে প্ৰায় 200ৰো অধিক পৰিয়াল, ক্ষোভিত হৈছে গাঁওবাসী। নৈৰ কাষতে জলসম্পদ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে গাঁওবাসীয়ে। নৈৰ পাৰৰ পৰা মাত্ৰ 200 মিটাৰ দূৰৈত অৱস্থিত উত্তৰ অসমৰ অন্যতম শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী মন্দিৰ। চৰকাৰে 600 মিটাৰ স্থানত জিঅ' বেগৰ কাম আৰম্ভ কৰিছে যদিও সেয়া বঢ়াই দিয়াৰ দাবী জনাইছে গাঁওবাসীয়ে। মাত্ৰ নহয়, গৰাখহনীয়া প্ৰতি বছৰে গৰাখহনীয়া হয় আৰু বানপানী হয়। গতিকে আমি কোনো উপায় পোৱা নাই, ক'ত যাম, কি কৰোঁ। গৰাত কাটি আছে, এই বস্তা মেঘা বস্তা পেলাই আছে, কোনো কামত অহা নাই। আৰু ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ মানে ভেটিবলৈ বাঁহৰ জেং দি ভেটিছে, তাতে খুলি খুলি গৰা পৰি আছে। গতিকে এইটো কেনেকৈ হয়, হেমন্ত শৰ্মা ছাৰক আমি বিনম্ৰ বিনতি কৰিছোঁ যে এইটো কেনেকৈ হয়, ভালকৈ শিলৰ জালি দি পেলাই এইটো বান্ধি দিব লাগে, এইটোৱে কৈছোঁ মই। গহপুৰৰ পৰা মহেন্দ্ৰ প্ৰকাশৰ ৰিপৰ্ট, AGNL ডিজিটেল।